নমস্কার, এটা বাতৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ। মুছলমানক ধৰ্মৰ নামত সংৰক্ষণৰ বিৰুদ্ধে গৰজি উঠিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। কংগ্ৰেছে OBCৰ সংৰক্ষণ কাটি মুছলমানক দিছে। নিউজ এইটিনৰ সৈতে হোৱা এক্সক্লুচিভ সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে এই তথ্য। কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশত কংগ্ৰেছে ইতিমধ্যে মুছলমানক সংৰক্ষণ দিছে। কৰ্ণাটকত একেৰাতিৰ ভিতৰতে সংৰক্ষণ দিছে মুছলমানক। মুছলমানক যে সংৰক্ষণ দিছে সেয়া OBCৰ পৰাই কাটি দিছে, কিন্তু কোনো ধৰণৰ সমীক্ষা নকৰাকৈ, কোনো আয়োগ গঠন নকৰাকৈ ধৰ্মৰ আধাৰত সকলো মুছলমানক কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশত OBC বনাই দিলে কংগ্ৰেছে। কংগ্ৰেছৰ এই কাৰ্যৰ ফলত SC ST OBCৰ সংৰক্ষণৰ প্ৰতি ভাবুকি আহিছে। আমি ধৰ্মৰ নামত সংৰক্ষণ সমাপ্ত কৰাৰ কথা কৈছোঁ। ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ দায়িত্ব লোৱাৰ পিছত ৰাজনীতিৰ স্তৰ নিম্ন স্তৰলৈ গতি কৰিছে। যোৱা 10 বছৰত আমি কেতিয়াও সংৰক্ষণ বন্ধ কৰাৰ কথা কোৱা নাই। ৰাহুল গান্ধীয়ে জোৰকৈ আৰু বাৰে বাৰে একেটা মিছা কথাকে কৈ বিভ্ৰান্তিৰ সৃষ্টি কৰিছে। নেটৱৰ্ক 18ৰ হৈ এই সাক্ষাৎকাৰ গ্ৰহণ কৰিছে নিউজ 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গুৰুত্বপূৰ্ণ সাক্ষাৎকাৰ। নেটৱৰ্ক 18ৰ এই সাক্ষাৎকাৰ গ্ৰহণ কৰিছে নিউজ 18 গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীয়ে। মুছলমানক OBC মৰ্যাদা দিয়াক লৈ কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰে শ্বাহে। বিজেপিয়ে মুছলমান মহিলাৰ উন্নতি সাধন কৰি ট্ৰিপল তালাক বন্ধ কৰা, জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ বাতিল কৰাৰ লগতে UCC প্ৰচলন কৰি বিজেপি চৰকাৰ। ৰাহুল গান্ধীৰ এক নিয়ম আছে, সেয়া হৈছে মিছা কোৱা, ডাঙৰকৈ কোৱা আৰু বাৰে বাৰে কোৱা। অমিত শ্বাহৰ এই সম্পূৰ্ণ সাক্ষাৎকাৰ আজি নিশা নিউজ 18 অসম নৰ্থ ইষ্টত সম্প্ৰচাৰ কৰা হ'ব। एक और बात जो है जो चर्चा में है इस वक्त वो ये है कि मैनिफेस्टो को कांग्रेस के देखते हुए आप लोग कह रहे हैं कि ये OBC रिजर्वेशन को काटकर मुसलमानों को दे देंगी। इसका इस मैनिफेस्टो नहीं, ये कर चुके हैं जी। कर्नाटक में उनकी सरकार थी, रातों रात कर्नाटक के सारे मुसलमान को बैकवर्ड बना दिया। ना बैकवर्डनेस का सर्वे हुआ, ना कोई कमीशन बना, धर्म के आधार पर सारे लोगों को बैकवर्ड घोषित कर दिया और उनको रिजर्वेशन भी दिया। अब ये रिजर्वेशन जो कटा वो OBC का ही कटा है। इसी तरह से आंध्र प्रदेश में, संयुक्त आंध्र में जब उनकी सरकार थी, मुसलमानों को 4% रिजर्वेशन दे दिया। तो ये किसका कटता है? ST SC OBC का ही कटता है। जब ये बात मैंने कही कि हम ये धर्म के आधार पर रिजर्वेशन को समाप्त कर देंगे, तो मेरे वीडियो को तोड़ मरोड़ कर जनता के सामने पेश किया जी। आज आपने प्रेस कॉन्फ्रेंस भी की। राहुल गांधी के राजनीति के अंदर कांग्रेस की कमान संभालने के बाद राजनीति का स्तर सातत्यपूर्ण तरीके से राहुल गांधी गिरा रहे हैं। संसद में आप बहस नहीं कर सकते हो, शोर शराबा करना, बहिष्कार कर देना, बोलने नहीं देना, डिबेट में हिस्सा नहीं लेना और बाहर निकलकर प्रेस करना कि हमारे साथ अन्याय हो रहा है। क्या समझते देश की जनता को? देश की जनता ये सब नहीं जानती है? देश की जनता ये सब चीजें बहुत अच्छे तरीके से जानती है। लोकतंत्र में हेल्दी डिबेट होनी चाहिए और आप लोग भी उनको कुछ नहीं पूछते हो जी। आप लोगों को भी पूछना चाहिए। তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ মাৰাথন প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজি ধুবুৰী লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁট প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ 3খনকৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে গুৱাহাটী জয়ানগৰত বিজুলী কলিতা মেলিৰ হৈ চলাব প্ৰচাৰ। আমি গোলকগঞ্জৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো। এটাও চাকৰি নাই, তাক আমি 10 নম্বৰ এক্সট্ৰা কৰি দি দিম, যাতে চাকৰি নোপোৱা ঘৰত চাকৰি হ'ব পাৰে। আপোনালোকে বুজি পালে যে এখন ঘৰত 2-3টা চাকৰি হোৱাত কৰি সকলো ঘৰতে যদি এটা এটা চাকৰি হ'ব পাৰে তেতিয়া মানুহৰ বেছি লাভ হ'ব। আৰু সেইকাৰণে যাৰ ঘৰত এটাও চাকৰি নাই তার পরিয়ালত আমি এইবার ইন্টারভিউত যদি দুইজনে 10-10 পাইছে, চাকরি না থাকা ঘরত আমি 10 নম্বর যোগ করে 20 করে দিম, যাতে চাকরি নোপোৱা ঘরত মানুহৰ চাকরি হব পাৰে। ইয়ার উপরও সবেতো চাকরি নাপাব, কিন্তু
সরকারে এইবার আরো একটা স্কিম আনিছে যে যা ডেকা লড়া ছোৱালী চাকরি নহব কিন্তু তেওঁলোকে ব্যবসায় বাণিজ্য করব খুঁজে তেওঁলোকক আমি সরকারের পৰা সৰু সুৰা ব্যবসায় বাণিজ্য করবর কারণে মর্গেজ নালাগে একো নালাগে আমি তেওঁলোকক 2 লাখ কোটি টাকা দিম তারে 1 লাখ ঘুরাই দিব লাগিব আর 1 লাখ ঘুরাই দিব নালাগে বুঝি পালে এতিয়া কংগ্রেসে কি দিছিলে ধুতি লুঙ্গি সূতা কম্বল আঁঠুয়া আমি কি দি আছো সরকারি চাকরি পুলিশের ইন্টারভিউ আর যার ঘর চাকরি নাই তার 10 নম্বর এক্সট্রা আমি আমি কি দি আছো সকলো মহিলাকে একোটাকো অরুণোদয় আসনি আমি কি দি আছো লাখপতি বাইদর একাউন্টত 10,000 টাকা আমি কি দি আছো লড়া ছোৱালীর এডমিশন বিনামূলিয়া আর ছোৱালীক পড়িবর কারণে বছরত 10,000 করে টাকা আমি কি দি আছো বিনামূলিয়া চাউল আমি কি দি আছো চিকিৎসার কারণে আয়ুষ্মান ভারতর কার্ড আমি কি দি আছো উজ্বলা গ্যাস বজারত করে 300 টাকা কম দাম আজি আপনাদের চিন্তা করত এই বিজেপি সরকার খনে দুখিয়া মানুষের কারণে মধ্যবিত্ত মানুষের কারণে সকলবিলাক কাম আজি আমি নিজের মূরের উপর লৈছো আর মানুষক আজি আমি সহায় করছো শ্রদ্ধা রাইজ আমার গোলকগঞ্জ অসম বেঙ্গল সীমান্ত এটা সীমান্তবর্তী সমষ্টি এই সমষ্টিটোত বিজেপি বা এজিপি জিকাটো খুবই প্রয়োজন রাইজর কারণে বেশিকৈ প্রয়োজন আর সেই কারণে মই রাইজক অনুরোধ করিম যে আপনালোকে এইবার লোকসভার ইলেকশনত সকলে যাতে হাতির ছবিত ভোট দি আমার এজিপি দলক বিজয়ী করে করিব নাই করিব আপনালোকে চাওক এই আজমল আর কংগ্রেস হিয়তর নাটক কিমান 2021 সনত হিয়তি লগ লাগিলে কলে আমি মহাজোট হয়নে অশ্বিনী ঘরুয়াবর সময়ত হিয়তি হল মহাজোট আর এইবার লোকসভাত হিয়তি হয়ে গেল ভাঙাজোট হয়নে একবার হয় মহাজোট আর দ্বিতীয়বার হয় ভাঙাজোট যেতিয়া ইয়াতৰ মেজাজ ভাল থাকে চাচা আর ভতিজা একে হয়ে যায় রকিবলো ইমান শকত আজমলো ইমান শকত তথাপিতো দুইটা সাবতি ধরে হয়নে হয়নে নহয় আকো যেতিয়া হিসাব নিকাশ নিমিলে তেতিয়া হয়ে যায় ভাঙা যোগ হয়নে কেতিয়া সিহঁতি অরিজিনাল ঢোল হয় আর কেতিয়া ফাটা ঢোল হয় বুঝিয়ে নাপায় এতিয়া গোটে ধুবুরীত নাটক করে আছে যে আজমলক ভোট দিব নালাগে আর আজমলে নাটক করে আছে রকিবুলক ভোট দিব নালাগে কিন্তু আজমলক সুদিব তই প্রধানমন্ত্রী কাক পাতিবি বোলে রাহুল গান্ধী আকো রকিবুলে সুদিব তই প্রধানমন্ত্রী কাক পাতিবি রাহুল গান্ধী তারমানে মেইন সুইচ এটাই হয়নে নহয় যদি যদি জাভেদে খুদে প্রধানমন্ত্রী কাক পাতিবি মোদী হয়নে আজমলে খুদিব প্রধানমন্ত্রী কাক পাতিম পাপু হয়নে না রাহুল গান্ধী আর রকিবুলে খুদিব প্রধানমন্ত্রী কাক পাতিম রাহুল গান্ধী তার মানে মেইন সুইচ এটাই হয়নে নয় মেইন সুইচ এটাই হয়নে নয়
সেই কারণে ইহতর ভাঙা জোট আর মহাজোট এইবিলাক হল ড্রামাবাজি। রকিবুল হুসেনে যেতিয়া তেও ফরেস্ট মিনিষ্টার আছিল কাজিরঙার দলবিলাকে সদায় কান্দি থাকে যে মুখ কেতিয়া মারিব, মুখ কেতিয়া মারিব। আজি অন্তত গড়বিলাক শান্তিত আছে, কিন্তু এই যে ধুবুরীর আহিছে কাজিরঙার দলক অশান্তি করেছিল, ধুবুরীত তো মানুষক অশান্তি করে দিব, ধুবুরীত মানুষক অশান্তি করে দিব। এই আজমল আর রকিবুল দুইজনের দিসপুরত সরকার আছে, আজমল আর রকিবুলের দিসপুরত সরকার আছে, আজমল আর রকিবুলের দিল্লিত সরকার আছে। ইহতে ঘুট দি কি লাভ হব? গরুক দানা খুঁজতে গাখির নোলায় কিবা লাভ হব? ইহতে ঘুট দিলে কিবা লাভ হব? দিসপুরত কার সরকার আছে? দিসপুরত কার সরকার আছে? দিল্লিত কার সরকার হব? গতিকে আমি কাক ভোট দিম? মোদীক ভোট দিম, হয় না নহয়? আর মোদীক ভোট দিলে ময়ও অল্প ভিটামিন পাই যাম, হয় না নহয়? আর মই ভিটামিন পালে আপনার কারণে দুটা আর বেশিকো কাম করিব পারিম, হয় না নহয়? সেই কারণে আমি সকলে কোন চীনত ভোট দিম, কোন চীনত ভোট দিম, কোন চীনত ভোট দিম? এতিয়াতো আওয়াজ কম হয়ে আছে, কোন এইটো মাইথান স্টিল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল, কারেক্ট। সবে ইমান সবল আছিল যে তেখেতে জানিছিল নিজৰ ওপৰত কেনেকৈ বিশ্বাস কৰিব লাগে, নিজৰ কামৰ নিজৰ স্কিলছৰ ওপৰত কেনেকৈ কাম কৰিব লাগে। ৰিয়ান পৰাগে নিজৰ বেট স্পীডৰ ওপৰত কাম কৰিলে, ৰিয়ান পৰাগে নিজৰ শৰীৰৰ ওপৰত কাম কৰিলে, আৰু তাৰ পাছত ৰিয়ান পৰাগ 2023 বৰ্ষটো বিফল হৈছিলে। আৰু যেতিয়া 2023ত 2022ত বিফল হৈছিলে, তাৰ পাছত ৰিয়ান পৰাগক লৈ এগৰাকী বিশেষজ্ঞ ক্ৰিকেট বিশেষজ্ঞই কটু মন্তব্য কৰিছিলে, তেখেতক সমালোচনা কৰিছিলে যে ৰাজস্থান ৰয়েলছত পাঁচগৰাকী বেটাৰ, পাঁচগৰাকী বলাৰ আৰু মাজতে ৰিয়ান পৰাগ, যেন ৰিয়ান পৰাগে স্থান দখলহে কৰিছে, খেল কোনো প্ৰদৰ্শন কৰিব পৰা নাই। আৰু সেই মন্তব্যটোৱে, সেই সমালোচনাটোৱে ৰিয়ান পৰাগক যথেষ্টভাৱে আঘাত কৰিছিলে। ৰিয়ান পৰাগে মুকলিকৈ কৈছিলে যে মোক যদি আপোনালোকে সমালোচনা কৰে, সন্মুখত সমালোচনা কৰক, মোক ছাজেশ্যন দিয়ক, মই তাৰ ওপৰত কাম কৰিম। আৰু ৰিয়ান পৰাগে যেন সেই কথাখিনিকে প্ৰতিপন্ন কৰাৰ কাৰণে তেখেতে কঠোৰ পৰিশ্ৰম কৰিবলৈ আৰম্ভ কৰিলে। মূৰৰ ঘাম মাটিত পেলাই তেখেতে ডমেষ্টিক ছিজনত কণ্টিনিউৱাছলি একেৰাহে ধাৰাবাহিকভাৱে তেখেতে প্ৰদৰ্শন কৰিবলৈ আৰম্ভ কৰিলে। ছাহিদ মুস্তাক আলী ট্ৰফি টি টুৱেণ্টি প্ৰতিযোগিতা ভাৰতীয় ডমেষ্টিক লেভেলত, আৰু তেখেতে তাত, ৰিয়ান পৰাগে তাত সাতটাকৈ একেৰাহে অৰ্ধশতক অৰ্জন কৰিবলৈ সক্ষম হৈছিলে। এয়া ৰেকৰ্ড আছিলে, বিশ্ব ৰেকৰ্ড আছিলে। বিশ্ব ৰেকৰ্ড সেই আগতে গঢ়ি থৈছিলে বীৰেন্দ্ৰ সেহৱাগ, জৰ্জ বাটলাৰৰ নিচিনা বিশ্বমানৰ খেলুৱৈ, আৰু সেই সূচী তেখেতে ছটা অৰ্ধশতক একেৰাহে কৰাৰ পাছতে ভংগ কৰিবলৈ সক্ষম হৈছিলে। অৰ্থাৎ নতুন ইতিহাস ৰচিছিলে ৰিয়ান পৰাগে, আৰু নিজেই নিজৰ ইতিহাস মুচি সাতটাকৈ একেৰাহে অৰ্ধশতক কৰা এগৰাকী একমাত্ৰ প্লেয়াৰ বৰ্তমান খেলুৱৈ হিচাপে পৰিগণিত ৰিয়ান পৰাগ ডমেষ্টিক লেভেলত। গতিকে ৰিয়ান পৰাগৰ যি ডমেষ্টিক ফৰ্ম আছিলে, সেই ফৰ্মখিনি এইবাৰ তেখেতে আই পি এললৈকে লৈ আহিছে। আই পি এলত এইবাৰ তেখেতক নতুন দায়িত্ব দিয়া হৈছিল। ৰাজস্থান ৰয়েলছৰ চাৰি নম্বৰ স্থানত তেখেতক বেট কৰিবৰ কাৰণে তেখেতক দিয়া হৈছিলে, যিহেতু নেকি ৰিয়ান পৰাগৰ প্ৰদৰ্শন ডমেষ্টিক লেভেলত চাৰি নম্বৰ স্থানত খুব ভাল প্ৰদৰ্শন আছিলে। কুমাৰ সাংগাকাৰাই সেই স্থানটোকে ৰিয়ান পৰাগক উপহাৰ হিচাপে দিছিলে, আৰু ৰিয়ান পৰাগে এইবাৰ যিটো দলে ৰিয়ান পৰাগৰ ওপৰত যোৱা পাঁচটা বছৰ ভৰসা, বিশ্বাস, আত্মবিশ্বাস দি আহিছে, তেখেতৰ ওপৰত আস্থা ৰাখি আহিছে,
তেখেতে যে তাক দুই হাতে আঁকোৱালি লৈছে আৰু এইবাৰ সেই আস্থা বিশ্বাসৰ সন্মান জনাই ৰিয়ান পৰাগে যি ধৰণৰ প্ৰদৰ্শন কৰিছে দুই তিনিখন মেটছত তেখেতে মেটছ উইনিং তেখেতে ইনিংছ খেলিছে তেখেতৰ তিনিটা অৰ্ধশতক ইতিমধ্যে তেখেতে অৰ্জন কৰিছে আৰু শেহতীয়াকৈ যিখন মেটছত তেখেতে 14টা বলত 34 ৰাণ কৰিবলৈ সক্ষম হৈছিলে গতিকে তেখেতৰ ষ্ট্ৰাইক ৰেট যদি ক'বলৈ যাওঁ এই ছিজনটোত 160 এবভ অর্থাৎ 160 স্ট্রাইক রেটে তেখেতে রান করবলে সক্ষম হয়েছে রিয়ান পরাগক লৈ পেলে সমালোচনাখিনি এতিয়া লাহে লাহে সমালোচনা নোহোৱা হৈছে আৰু রিয়ান পরাগক এতিয়া মানুহে চৰ্চাত লৈছে তেখেতৰ প্ৰশংসা হিচাপে তেখেতক প্ৰশংসা কৰিছে রিয়ান পরাগক লৈ এতিয়া যিসকলে আগতে মন্তব্য কৰিছিলে সমালোচনা কৰিছে তেওঁলোকৰ মুখতো এতিয়া রিয়ান পরাগে যি ধৰণৰ প্ৰদৰ্শন কৰিছে তেওঁলোকে বাহ বাহ দিবৰ কাৰণে বৰ্তমান এক প্ৰকাৰ বাধ্য হৈছে আৰু ক'ৰবাত তেওঁলোকো শুদ্ধ আছিল সেইখিনি সময়ত কাৰণ যদি চাবলৈ যোৱা হয় রিয়ান পরাগে 2019ৰ পৰা 2023লৈকে তেনেকুৱা ধৰণৰ লেখত ল'বলগীয়া বা উল্লেখনীয় বা মনত ৰাখিবলগীয়া ইনিংছ তেখেতে বা ছিজন এটা কমপ্লিট কৰা নাছিলে বা তেখেতে খেলিব পৰা নাছিলে যিটো যাৰ কাৰণে হয়তো সমালোচনাৰ সন্মুখীন হৈছিলে কিন্তু রিয়ান পরাগ 23 বছৰীয়া এগৰাকী যুৱ খেলুৱৈ মানসিক সবলতাৰ পৰিচয় দি তেখেতে নিজৰ ওপৰত কাম কৰি আকৌ উভতি আহিছে প্ৰদৰ্শন লৈ আহিছে এইবাৰ তেখেতে খেলপথাৰত বিহু নচনাই এইবাৰ তেখেতে বেটেৰে বিহু দেখুৱাইছে গতিকে এতিয়া সদ্যহতে চৰ্চিত হৈছে ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত হ'বলগীয়া T20 বিশ্বকাপৰ বাবে এতিয়া চৰ্চা হৈছে রিয়ান পরাগক লৈ T20 ৱৰ্ল্ড কাপৰ কাৰণে T20 ৱৰ্ল্ড কাপ 2024 ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত হ'ব এইবাৰ আৰু 15জনীয়া ভাৰতীয় টীমৰ স্কোৱাডৰ কাৰণে ইতিমধ্যে যুঁজা আৰম্ভ হৈছে আৰু তাৰ রিয়ান পরাগর নাম তো চর্চিত হয়েছে মিডল অর্ডার ব্যাটসমান হিসাবত অর্থাৎ যদি সাবলৈ যোৱা হয় সেই কেইগৰাকীমান প্লেয়ারৰ ভিতৰত ইফালে উইকেট কিপার ব্যাটসমেন ঋষভ পন্তর নাম চলি আছে শুভমন গিলৰ নামৰ ওপৰত চর্চা হৈ আছে অভিষেক শর্মা সানরাইজার্স হায়দ্রাবাদৰ এগৰাকী বিধ্বংসী অপেনার ব্যাটসমেন তেখেতৰ ওপৰত চর্চা হৈ আছে আৰু তাৰ লগতে রিয়ান পরাগৰ নামো চর্চা হৈ আছে রিয়ান পরাগৰ নামটো বিশেষভাৱে চর্চা হোৱাৰ কাৰণটো যদি সাবলৈ যাওঁ মিডল অর্ডার ব্যাটসমেন এগৰাকী হয় রিয়ান পরাগ তেখেতে 4 নম্বৰ স্থানত খেলে শেহতীয়াভাৱে ভাৰতৰ কাৰণে 4 নম্বৰ স্থানত সূৰ্যকুমাৰ যাদৱে খেলে আপোনাৰ বিৰাট কোহলি 3 নম্বৰত খেলে 4 নম্বৰত সূৰ্যকুমাৰ যাদৱ খেলে আৰু 5 নম্বৰত তেনেকৈ হাৰ্দিক পাণ্ডিয়া ৰবীন্দ্ৰ জাদেজা তেওঁলোক আহে গতিকে 4 নম্বৰ স্থানটো যদি বেকআপ প্লেয়াৰ হিচাপত চাবলৈ যোৱা হয় রিয়ান পরাগ বৰ্তমান সময়ত উৎকৃষ্ট এগৰাকী প্লেয়াৰ কাৰণ তেখেতে যি ধৰণৰ খেল প্ৰদৰ্শন কৰিছে ক্ৰুচিয়েল মোমেণ্টত তেখেতে দলক জয়ীৰ যাত্ৰা জয়ৰ ধাৰা অব্যাহত ৰখাত সহায় কৰিছে বা ক্ৰুচিয়েল মোমেণ্টত জয় কৰাৰ কাৰণে তেখেতে ক্ৰিকেটৰ প্ৰদৰ্শন আগবঢ়াইছে প্ৰেছাৰ ছিটুৱেশ্যনত তেখেতে ভাল ৰান কৰিবৰ কাৰণে সক্ষম হৈছে দলক প্ৰেছাৰ ছিটুৱেশ্যনৰ পৰা বাহিৰ কৰিবৰ কাৰণে সক্ষম হৈছে গতিকে রিয়ান পৰাগ এইখিনি মুহূৰ্তত যি ফৰ্ম তেখেতে লৈ খেলি আছে যদি এই ফৰ্মখিনি তেখেতে কণ্টিনিউ কৰিব পাৰে তেতিয়াহ'লে হয়তো বিশ্বকাপৰ 15জনীয়া সেই স্কোৱাডত তেখেতৰ নামটো যদি থাকে তেতিয়াহ'লে আচৰিত হ'বলগীয়া নহ'ব কাৰণ আমেথি আৰু ৰায়বেৰেলী সমষ্টিত প্ৰাৰ্থিত্বক লৈ অব্যাহত আছে চৰম উৎকণ্ঠা কোন হ'ব ৰায়বেৰেলী আৰু আমেথি কংগ্ৰেছৰ প্ৰাৰ্থী কাইলৈ আমেথি আৰু ৰায়বেৰেলী সমষ্টিত মনোনয়ন দাখিলৰ অন্তিম দিন কিন্তু এতিয়াও কংগ্ৰেছে ঘোষণা নকৰিলে দুয়োটা সমষ্টিৰে প্ৰাৰ্থীৰ নাম ইফালে ৰায়বেৰেলীত গান্ধীৰ বিৰুদ্ধে গান্ধীক যুঁজোৱাৰ পৰিকল্পনা ৰচিছে বিজেপিয়ে ৰায়বেৰেলীত প্ৰিয়ংকা গান্ধীৰ নাম ঘোষণা হ'লে ভায়েক বৰুণ গান্ধীক প্ৰতিদ্বন্দ্বিতা কৰাৰ মন মেলিছে বিজেপিয়ে অৱশ্যে ৰায়বেৰেলীত ভায়েকৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাৰ প্ৰস্তাৱ ইতিমধ্যে নাকচ কৰিছে বৰুণ গান্ধীয়ে ককায়েক ৰাহুল গান্ধী আৰু বায়েক প্ৰিয়ংকাৰ সৈতে নিৰ্বাচনী যুঁজত নানামে বুলিও স্পষ্ট কৰি দিছিল বৰুণ গান্ধীয়ে কিন্তু তাৰ পাছতো কংগ্ৰেছে প্ৰিয়ংকাক প্ৰক্ষেপ কৰিলে ৰায়বেৰেলীৰ পৰা বৰুণক নিৰ্বাচন খেলিবলৈ হেঁচা দিয়াৰ পৰিকল্পনা বিজেপিয়ে মনোনয়ন দাখিললৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত ৰায়বেৰেলী সমষ্টিক লৈ উৎকণ্ঠিত হৈ পৰিছে এতিয়া দেশৰ প্ৰতিজন ৰাজনৈতিক বিশ্লেষক You know, you're talking about him becoming much bigger. There was a lot of speculation of him whether he's going to contest opposite Priyanka Gandhi Vadra from Raebareli, and he apparently said no to that. And he was praised for being gracious and letting it within the family. As a mother and as a colleague and as a BJP member, your thoughts on that? I wasn't in the loop on this. But I'm glad he did what he did. And talking about Amethi and Raebareli, I mean, when you see that you have reluctant politicians over there, what do you have to say, or are you surprised? No, I just think it's cowardice. That's all. In all our lives, there comes a moment
in which you really have to throw your hat in the ring. And you have to understand that leadership is really about putting yourself out there. Mm. It's not sitting at the back and ordering people. That's not leadership. But do you also think there's a sense of entitlement, as the critics point out, that, you know, this is Amethi and Rae Bareilly, it belongs to a Gandhi family, and even if we come in late, or kuch bhi kare, yahan ke people will never ever forget us? No, I think it's just plain cowardice. Because that's what happened, you think, in Amethi, why Rahul Gandhi lost in 2019? They took it for granted. Do you think they tend to take it for granted? No, I think it's because he got himself a second seat. You think that worked against him? And yeah. You think that's also one reason why he may not be, he seems to be reluctant? As I said, they need to show more bravery. ইফালে আমেথিটো একেই পরিস্থিতি, এতিয়াও সমষ্টিটোত কংগ্রেসে ঘোষণা কৰিব পৰা নাই প্রার্থীর নাম। বিপরীতে মনোনয়ন দাখিল কৰি প্ৰচাৰত বহুদূৰ আগুৱাই গৈছে আমেথি বৰ্তমানৰ সাংসদ স্মৃতি ইৰাণী। 20 মে'ত আমেথিত অনুষ্ঠিত হ'ব পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ। উল্লেখ্য যে 2019 চনত স্মৃতি ইৰাণীৰ হাতত আমেথিত প্ৰথমবাৰ মুখ ঠেকেচা খাইছিল গান্ধী পৰিয়ালে, যাৰ বাবে গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দ্বিতা কৰাক লৈ এতিয়াও দুমোজাত আছে ৰাহুল গান্ধীৰ লগতে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব। আনফালে ৰাজস্থানৰ পৰা ৰাজ্যসভালৈ নিৰ্বাচিত হোৱাৰ পিছতে ৰায় বেৰেলীত নিৰ্বাচন খেলাৰ সম্ভাৱনা লোপ পাইছিল ছোনিয়া গান্ধীৰ। অসুস্থ শৰীৰৰ বাবে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ পৰা আঁতৰি থকা ছোনিয়াৰ সলনি ৰায় বেৰেলীত চৰ্চা হৈছে কন্যা প্ৰিয়ংকাৰ নাম। मुझे उम्मीद है कि आज कोई घोषणा, सीईसी ने पूरा अधिकार कांग्रेस अध्यक्ष को दे दिया है, कांग्रेस अध्यक्ष ही सोच रहे हैं, बातचीत हो रही है, विचार विमर्श हो रहा है, और मुझे उम्मीद है कि आज शाम तक कोई ना कोई घोषणा निकल आए।